লাখ আঢ়ৈ লাখতে আপোনালোকে কৰিব পাৰিব আৰু ডালসমূহে বনাই এই মেচিনটো ভাইব্ৰেচন দিবনে কিমান এটা মজবুত হব ভাবি চাদা আজি তিন দিনত এয়া কাম হলে তিন দিনতে হৈ গ'ল তিনি গছত এটা বেপাৰী আহিছে হয় দুডাল গছত ছয় লাখ টকা দিছে বহু টকা ভাবি আছে এখন বাউণ্ডেৰী ৱাল গাঁঠিম বুলি ৱাল গাঁঠিবলৈ আপুনি আগৰ দৰে যি ইটাৰে গাঁঠা বাউণ্ডৰী ৱালত যিমান লাখ লাখ টকা আপোনাৰ হয় খৰচা হয় সেই টকা এতিয়াৰ পৰা লোকচান নহয় কাৰণ মই আজি এনেকুৱা এটা ভিডিঅ' লৈ আহিছো আপোনালোকৰ মাজলৈ এটা আধুনিক পদ্ধতিৰে এটা আধুনিক পদ্ধতিৰে কেনেকৈ আপুনি আপোনাৰ বাউণ্ডেৰী ৱাল গাঁঠিব পাৰিব বা কেনেকৈ ৰেডিমেড বাউণ্ডেৰী ৱালৰ বিষয়ে আজি আপোনালোকক ক'বলৈ ওলাইছোঁ আৰু মই ক'ত আছোঁ আৰু কেনেধৰণে আপোনালোকে এই প্ৰচেছটো কৰিব পাৰিব বা আপোনাৰ নিজৰ ঘৰত কেনেকৈ আপুনি এই বাউণ্ডেৰী ৱাল লগাব পাৰিব সকলো জনাম মই এতিয়া যি বাউণ্ডেৰী ৱালৰ অ'নাৰ লগত কথা পতাই দিম দাদা নমস্কাৰ আপোনাৰ শুভ নামটো আমাৰ দৰ্শকক অলপ জনাই দিওঁ মহম্মদ ৱাহিদুল ইছলাম আচ্ছা আৰু আপোনালোকৰ যিটো বাউণ্ডাৰী ৱালৰ কোম্পানীটোৰ ৱাল আছে এই বাউণ্ডাৰী ৱাল অসমৰ বিভিন্ন প্ৰান্ততে অসমৰ উজনি অসমৰ আপোনালোকক ঘৰত বনাই দি থৈ আহিব পাৰিব আৰু লগতে আমি এই ৰ মেটেৰিয়েলসমূহ দেখাবলৈ যত্ন কৰিছো এইসমূহ বাউণ্ডাৰী ৱাল দাদা বুকিং হৈ আছে নেকি এইবিলাক আচ্ছা এইবিলাক যিবিলাক দেখিছে এইবিলাক চব দাদাৰ অৰ্ডাৰ আছে অৰ্ডাৰ যিহেতু আপোনাৰ ঘৰত এনেকুৱা ধৰণৰ বাউণ্ডেৰী ৱাল ৰেডিমেড বাউণ্ডেৰী ৱাল লগাব পাৰিব কাৰণ মই আপোনালোকক এটা কথা এইখিনিতে কওঁ যদি আপুনি ৰেডিমেড বাউণ্ডেৰী ৱাল লগায় তেনেহ'লে বহু টকা ৰেহাই হ'ব দাদা এটা কথা সোধোঁ আপোনাক যিটো আগতে ইটাৰে গাথা বাউণ্ডেৰী ৱাল আছিল সেই বাউণ্ডেৰী ৱালটো এই বাউণ্ডেৰী ৱালৰ কিমান ৰেহাই হ'ব তাত যদি পাঁচ লাখ টকা যায় ইয়াত কিমান টকা এটা হৈ যাব আপোনাৰ এতিয়া আপোনালোকক কৈছোঁ যে দাদাও যিহেতু কৈছে আপোনালোকে ইটাৰে গাথা বাউণ্ডেৰী ৱালকৈ ইয়াত আপোনালোকৰ ফিফটি পাৰ্চেণ্ট আপোনালোকে ৰেহাই পাব য'ত পাঁচ লাখ টকা আপোনালোকে ইয়াত দুই লাখ আঢ়ৈ লাখতে আপোনালোকে কৰিব পাৰিব আৰু য'ত আপোনালোকে যদি বাউণ্ডেৰীটো সৰু এক লাখ টকাত আপোনাৰ বাউণ্ডেৰীটো হয় বা দুই লাখ টকাত হয় এক লাখ টকাত যদি হয় আপুনি পঞ্চাছ হাজাৰ টকাতে কৰিব পাৰিব আৰু যদি পঞ্চাছ হাজাৰ টকা হয় তেনেহ'লে পঁচিছ হাজাৰ টকাত আপোনালোকে কৰিব পাৰিব আৰু মোৰ পিছফালে যিহেতু ৰ মেটেৰিয়েলছসমূহ দেখালোঁ মানে চাৰি পাঁচটা ডিজাইন আছে এইটো আপোনাৰ এইবিলাক ৰ'দ দিয়া হয় মেম হয় আৰু তিনিচুটা আচ্ছা তেনেকে দি পেলাই বনোৱা হয় আৰু আপোনালোকে মোৰ পিছফালে যিটো মেচিন দেখিছে তেওঁলোকে এই ৱালসমূহ যে বনাই এই মেচিনটো ভাইব্ৰেচন দিবনে কিমান এটা মজবুত হ'ব ভাবি চাওক দাদাই নিজে যিহেতু এই মেচিনটো মই দেখিছোঁ একদম বহুতে মজবুত আৰু ইয়াক ফিটিং হৈ আছে মেচিন আৰু এই মেচিনত যিসমূহ ৱাল আছে এই ৱালসমূহ ভাইব্ৰেচন দি প্ৰেছ কৰি হেভি এটা মজবুত এখন ৱাল আপোনালোকক তৈয়াৰী কৰি দিব যদি এটা অৰ্ডাৰ আমাৰ দৰ্শকে যদি এটা অৰ্ডাৰ কৰে আপোনালোকৰ বান্দৰীৱাল এটা এনেকুৱা কথা পাতি ল'লে আপোনালোকে ইয়াত বনাই ডাইৰেক্ট আপোনালোকে তাত দি থৈ আহিব পাৰিব আৰু কোনো ভেজ এইবিলাক ধুনীয়াকৈ পাৰিব আৰু এতিয়া আপোনালোকক দেখাম যিসমূহ ৰ মেটেৰিয়েল যিসমূহ তেওঁলোকে বনাই আছে ৱাল বনাই আছে একদম লাইভ আপোনালোকক দেখাম মোৰ লগত দেখি যাব পাৰিছে এইবিলাক যিবিলাক ৱাল তেওঁলোকে একদম এতিয়া বনাই তৈয়াৰী কৰি আছে আৰু এইবিলাক একদম লাইভ বনাই থাকে আপোনালোকক দেখাই আছোঁ এইবিলাক আপোনালোকে চাব পাৰিছে আৰু এইফালেও একদম পুচ দি আছে আৰু এইফালে এয়া দেখিবলৈ পাৰিছে আপোনালোকে এয়া ৱাল আপোনালোকে লাইভ আপোনালোকক দেখাই আছোঁ বনাই থাকে আৰু মোৰ পিছফালে আহি থাকক এইফালে আহক আৰু এইফালে দেখিছে পুচবিলাক যিবিলাক বাউণ্ডেৰী ৱালৰ আপোনাৰ পুচটো থাকে পুচবিলাকো আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ আৰু এই পুচবিলাক চাওক এয়া পোচবিলাক আপোনালোকে এয়া বনাই আছে তৈয়াৰী কৰি আছে বনাই আৰু এই পুচবিলাকক কিমান হেভি ৰ'দ দিছে চাদা এইটো কিমান ৰ'দ হয় কেনেকুৱা এইটো আঢ়ৈ চুতা ৰ'দ আছে আঢ়ৈ চুতা ৰ'দ ন আচ্ছা এই আঢ়ৈ চুতা ৰ'দ দাদা ইয়াত ৰ'দ কেইডাল দিয়া হয় তিনটা দিয়া তিনডাল ৰ'দ তিনডাল আপোনালোকে এই পুচবিলাক যে দেখিছে এই পোচ বিলাকত আপোনালোকক তিনিডালকৈ ৰ'দ দিব কিমান এটা মজবুত পোচ হ'ব আপোনালোকে নিজেই ভাবি চাওক কোনো ভেজালিং নাই মই লাইভ একদম জেগাত আহি আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ একদম ইয়াত ঢালাই দি আছে পোচবিলাক একদম বহুতেই মজবুত আৰু আপোনালোকক বি এইবিলাক দেখাইছোঁ আৰু এইখিনিতে আৰু এটা বস্তু আপোনালোকক দেখাম যিহেতু এইবিলাক দেখাইছে আৰু এইবিলাক ৰ মেটেৰিয়েলবিলাক আপোনালোকক দেখাই দিছোঁ এইবিলাক সকলো ধৰণৰ আছে দাদা সৰুতো বস্তু কি হয় এইটো দাস আচ্ছা এটো কি ইয়াত মিক্সিং কৰা হয় নেকি হয় এট মিক্সিং কৰা হয় আৰু কি কি দিয়ে যেতিয়া আপোনালোকে এই এথন ওয়াল এনেকে গাঠে তেনে কি কি বস্তু দিব লাগে এটো ডাস দিব লাগে ডাস দিব লাগিব মেটেল আছে আচ্ছা প্লেটটো আপোনাৰ এটো খুটাটো হয় মেটেল দি আচ্ছা খুটাটো মেটেল আছে আপুনি জি মেটেল আছে এটো আচ্ছা আচ্ছা তাৰ পিছত ডাসটো হয় আপোনাৰ এটো 6 mm আচ্ছা এইবিলাক এইবিলাকো ইয়াত মিছ দিব ন তাত একদম সকলো ৰ মেটেৰিয়েল ভৰ্তি হৈছে যিহেতু দাদা আপোনালোকে কণ্টেক্ট কৰি আপোনালোকে দাদাৰ লগত যোগাযোগ কৰিব পাৰিব দাদা এতিয়া আৰু অলপ দেখাই দিয়কচোন আমাক এতিয়া আপোনালোকক দেখাবলৈ পাৰিছো যে একদম বিভিন্ন ডিজাইনৰ দাদা ৱালসমূহ ৰেডি কৰি থৈছে দাদা এইবিলাক বহুতে ডিজাইনেবল আছে এইবিলাক একদম পুৰা বহুত আধুনিক বস্তু দেখিছো দেখোন হয় অলপ দেখাই দিয়কচোন বাহিৰৰ পৰা শিকি অহা কামটো আচ্ছা আপোনালোকে বাহিৰত শিকি আহিছে এইবিলাক আপোনালোকে আৰু ডিজাইন দেখিছো যিটো এনেকে ধৰক আৰু এইবিলাক আৰু এইবিলাক মজবুত হয় আপোনাক আপোনালোকক দেখাইছো চাওক বহুতে মজবুত একদম মই দেখি গম পাই গৈছো আৰু এইফালে আপোনালোকে অলপ চাব দাদা এইটো এটা বেলেগ ডিজাইন দেখিছো এইটো এটা বেলেগ ডিজাইন আছে আচ্ছা এইবিলাক এইটো একে ডিজাইন নেকি হয় হয় দুই আচ্ছা আৰু এই দুটা দেখিবলৈ পাইছে একদম বিভিন্ন ধৰণৰ ডিজাইন আছে চাৰি পাঁচটা ডিজাইন আছে আপোনালোকে যেনেকুৱা ধৰণৰ আপোনালোকক লাগে আৰু ইয়াত যিহেতু বিভিন্ন ডিজাইন দেখিছোঁ আপোনালোকে চইচ কৰক যাতে কিন্তু এইটো ডিজাইন লাগে বা তেনেকুৱা লাগে বা তেনেকুৱা লাগে আপুনি নিজে এটা চইচ কৰক চইচ কৰি দাদাক কওক দাদাই আপোনালোকক ধুনীয়াকৈ দেখাই দিব আৰু এতিয়া আমাৰ আমি আপোনালোকক যিহেতু ডিজাইনসমূহ দেখালোঁ মেনুফেকচাৰ কেনেকৈ দেখালোঁ ৰ মেটেৰিয়েলছখিনি দেখালোঁ কেনেকৈ আধুনিক পদ্ধতিৰে মেচিনত যেতিয়া হাইড্ৰ যিটো প্ৰেছ কৰে হাইড্ৰলিকত সেনেকৈ ৱাল বনায় সেইখিনিও আপোনালোকক দেখালোঁ এতিয়া আপোনালোকক লাষ্ট দেখাম

এশ মিটাৰ এশ মিটাৰ পাঁচ দিনত হৈ যাব বিছ মিটাৰ কেলি হয় পাঁচ দিনত আপোনালোকৰ বিশ মিটাৰ মানে এতিয়া আপোনালোকেও যদি এনেকুৱা ধৰণৰ ৰেডিমেড বাউণ্ডেৰী ৱাল লগায় তেতিয়াহ'লে আপোনালোকক এতিয়া দেখাবলৈ যত্ন কৰিছোঁ যিহেতু এইবিলাক আপোনালোকে যিবিলাক দেখিছে এইবিলাক ৰেডিমেড বাউণ্ডেৰী ৱাল হয় আৰু প্ৰত্যেক দিনা আপোনালোকে বিশ মিটাৰ ওপৰত আপোনালোকে তেওঁলোকে ৱাল গাঁঠি দিব পাৰিব মই যোন ঘৰ মানুহে তাত এই বাউণ্ডেৰী ৱাল বনাইছে তেওঁলোকৰ অ'নাৰৰ লগত তেওঁলোকক আপোনাক যিহেতু চিনাকি কৰাই দিম যিহেতু তেওঁৰ পৰা অলপ ফিডবেক ল'বলৈ চেষ্টা কৰিম তেওঁ কেনেকুৱা পাইছে এই বস্তুখিনি যিহেতু বাউণ্ডেৰী ৱাল তেওঁ নিজে লগাইছে তেওঁ কেনেকুৱা পাইছে আপোনালোকক জনাবলৈ চেষ্টা কৰিম এই এতিয়া আপোনালোকক চিনাকি কৰাই দিম য'ত বাউণ্ডেৰী ৱাল লগাইছে এই অ'নাৰৰ লগত দাদা আচ্ছা দে আপোনালোকে যে এই বাউণ্ডেৰী ৱাল লগাম বুলি ভাবিলে যিহেতু ইটাৰে গাঁঠৰ বাউণ্ডেৰী ৱাল থাকে কিন্তু এইটো লগাম বুলি ভাবিলে যে কিহৰ কাৰণে লগালে কি এইটো লগালে বাউণ্ডেৰী ৱালতকৈ ওখ হৈছে হয় আৰু দ্বিতীয় কথা হৈছে কি ইটাৰে গাঁঠিলে ধৰক

ভালেখিনি গপচে দেখিছো হয় অন্য জেগাত কি এটো বৰ্তমান যেটো লগাই আছে তেখেত সকলে আচ্ছা এটো গপচ হৈছে আচ্ছা আৰু আপোনালোকৰ যেহেতু মই পিছফালে আহিছো যেহেতু লগাইছে দেখিছো আৰু অলপ গছ গছনি বহুত দেখিছো আপুনি গছ গছনি কিনে আৰিবলৈ কাৰণে অলপ বেৰি ৰাখিব কাৰণে লগাইছে নেকি বাৰু এয়া গছৰ এটা বেপাৰী আহিছে হয় দুডাল গছৰ 6 লাখ টকা দিছে আচ্ছা 6 লাখ টকা 6 লাখ টকা আচ্ছা এতিয়া কথা হল কি গছ কি জীৱ এটা প্ৰটেকচন হল যেতিয়া লাগে বিকি নকম মূল্যবান গছ এতিয়া ধৰক আৰু বিভিন্ন এইবিলাক গছ লগোৱা হৈছে নতুনকে এইবিলাক দেখিছে আপোনালোকে সোনকালে যাতে বান্দৰ সেইকাৰণে বনাই লৈছে আৰু ন এইয়া পুলি ৰুইছিলো আচ্ছা ধৰক আচ্ছা আচ্ছা তে এতিয়া দাদায়ো যিহেতু ক'লে আপোনালোকক মই বহুতো গোটেইখিনি দেখাইছোঁ ৰ মেটেৰিয়েলছৰ পৰা আৰম্ভ কৰি যিবিলাক ডিজাইনৰ পৰা আৰম্ভ কৰি মেচিনৰ পৰা হাইড্ৰলিক মেচিনৰ পৰা আৰম্ভ কৰি সকলো দেখালোঁ এতিয়া লাষ্ট আপোনালোকক এটাই কথা ক'ম যদি আপুনি ভাবে অতি কম খৰচত আপোনাৰ পইচা ৰেহাই হওক পঞ্চাছ শতাংশ পৰ্যন্ত ৰেহাই হৈ পৰিব তেনেকুৱা এটা বান্দৰীৱাল আপুনি আধুনিক পদ্ধতিৰে লগাব বিচাৰে আপোনাৰ নিজৰ ঘৰত তেনেহ'লে আপুনি আপোনাৰ স্ক্ৰীণৰ ওলাই থকা নাম্বাৰ যিটো আছে নাম্বাৰত কণ্টেক্ট কৰি আপুনি যোগাযোগ কৰিব পাৰিব আৰু তেখেতসকলৰ লগত যোগাযোগ কৰাৰ পিছতে আপুনি অসমৰ বিভিন্ন প্ৰান্ততে নাথাকক কিয় লাগিলে আপাৰ আছাম হওক লোৱাৰ আছাম হওক মধ্য অসম হওক সকলোতে আপোনাক তেওঁলোকে ঘৰত গৈ বনাই দি থৈ আহিব পাৰিব আৰু যদি ভাবে এনেকুৱা ধৰণৰ ৰেডিমেড বাউণ্ডেৰী ৱাল আপুনি আপোনাৰ ঘৰত লগায় এতিয়াই আপুনি আপোনাৰ স্ক্ৰীণত ওলাই থকা নাম্বাৰত যোগাযোগ কৰি তেওঁলোকৰ সৈতে কথা পাতি লওক ধন্যবাদ